हेलो फ्रेंड्स, मैं पूजा पुनर्बार स्वागत जानसो मोर आन एटी रेसिपी भिडिओ हैशटेग पूजा चेनेल तुले। आशा करिसो आपनालोक सकलोय भाले आसे आरो मोरो भाले। ভাল বুলি কওঁতে এটা কথা মনত পৰে, আমি বৰ্তমান কোনো বহুত বেছি সেফ নহয়, মানে বহুত বেছি ভাল নহয়, কাৰণ বহুত ঠাইত পানী হৈছে, পানীয়ে মানুহক বহুত জুৰুলা কৰিছে। আমাৰ মৰিগাঁৱত বাৰু হোৱা নাই, কিন্তু আনপিনে বহুত ঠাইত পানী হৈছে আৰু পানীয়ে মানুহক বহুত বেছি জুৰুলা কৰিছে, আৰু আনপিনে বেমাৰেও মানুহক জুৰুলা কৰিছে, আৰু তাৰ উপৰি লকডাউন, আৰু লকডাউনত মানুহৰ বিজনেছৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক বহুত বেছি লোকচান হৈছে। তথাপিতো যি কি নহওক, লাভে হওক লোকচানে হওক, আমিতো থাকিবই লাগিব, ভাল বেয়াৰ মাজতে এনেদৰে দিনবোৰ পাৰ কৰিব লাগিব। আৰু ক'ব গ'লে 2020 চনটো মানুহৰ কাৰণে বহুত বেছি ভাল নহয়। মই মানুহৰ কাৰণে বহুত বেছি ভাল নহয় বুলি এইটো কাৰণে কৈছোঁ, যিহেতু বছৰটো ষ্টাৰ্টিঙৰ পৰা কিবা নহয় কিবা প্ৰব্লেম আহিয়ে আছে সকলোৰে ক্ষেত্ৰতে। সেয়েহে মই কৈছোঁ যে 2020 চনটো বহুত বেছি ভাল নহয়। চাওঁতে চাওঁতে 2020 চনটো আধা আধি টাইম গ'লে এনেদৰে ভাল বেয়াৰ মাজেদি আমি পাৰ কৰিলোৱে, যিহেতু বাকী যোনখিনি টাইম আছে সেইখিনি টাইমো আমি ভাল বেয়াৰ মাজেদি এনেদৰে পাৰ কৰিব লাগিব। আশা কৰিছোঁ আহি থকা 2021 চনটো যাতে মানুহৰ বাবে বহুত বেছি ভাল হয়, কাৰণ 20 চনটোত যিমানখিনি মানুহৰ লোকচান বা অনিষ্ট হৈছে সিমানখিনি যাতে পূৰা হয়, সিমানখিনি মই আশা ৰাখিছোঁ। নাজানো বাৰু কি হয়, তথাপিতো আশা কৰিছোঁ ভালে হ'ব। আৰু বহুত বেছি কথা পাতিলোঁ আপোনালোকৰ লগত, এতিয়া মেইন কথাটোলৈ আহোঁ। আজি মই বহুত সহজ পদ্ধতিৰে বনাব পৰাকৈ, বহুত কম সময়তে আৰু সহজ পদ্ধতিৰে বনাব পৰাকৈ এটা ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আজি মই ৰোল বনাম বুলি ভাবিছোঁ, আৰু ৰোল বনোৱাৰ কাৰণে মই লৈছোঁ 1 কাপ ময়দা। এয়া মই 1 কাপ ময়দা লৈছোঁ এইটো কাপেদি। আপোনালোকে যদি বেছিকৈ বনায় ৰোল তেনেহ'লে বেছিকৈ ময়দা ল'ব। মই দুটাহে ৰোল বনাম, সেইকাৰণে মই 1 কাপ ময়দা লৈছোঁ। আৰু ইচ্ছা কৰিলে আপোনালোকে আটা দিও বনাব পাৰিব, যদি ময়দা দি নবনায় আটা দিও বনাব পাৰিব। মই ময়দা দি এইটো কাৰণে বনাইছোঁ, ময়দা দি বনালে বস্তুটো খাবলৈ বহুত ভাল হ'ব আৰু কোমল হ'ব, সেইকাৰণে মই ময়দা দি ৰোলটো বনাম। আপোনালোকে ইচ্ছা কৰিলে আটা দি বনাব পাৰিব। আৰু এতিয়া মই ময়দাখিনি ভালকৈ চালি ল'ম, কাৰণ যিকোনো বস্তু বনোৱাৰ আগতে চালি ল'লে ভাল হয়। গতিকে মই ময়দাখিনি চালি লওঁ, চালি লৈ লাড্ডু বনোৱা আৰম্ভ কৰিম। যেনেকৈ আমি ৰুটি বনাওঁ ছেম তেনেদৰে প্ৰচেছত মই লাড্ডুকেইটা বনাম। এতিয়া মোৰ ময়দাখিনি চালি লোৱা হৈ গ'ল। এতিয়া মই ময়দাৰ লগত দিম সোৱাদ অনুযায়ী নিমখ, যিমান পৰিমাণৰ নিমখৰ প্ৰয়োজন সিমান পৰিমাণ দিব। যিহেতু মই 1 কাপ ময়দা লৈছোঁ সেইকাৰণে মই নিমখ দিছোঁ ইমানখিনি, এইকণ মই নিমখ দিছোঁ সোৱাদ অনুযায়ী। আৰু ইয়াৰ লগত দিম মই 2 চামুচ জোখৰ ৰিফাইন দিম, মই 2 চামুচ জোখৰ ৰিফাইন দিছোঁ। আৰু ৰিফাইনখিনি দি মই ধুনীয়াকৈ মিক্স কৰি ল'ম ময়দাখিনি। ৰিফাইন দিলে বহুত বেছি কোমল হ'ব ৰোলটো, সেইকাৰণে ৰিফাইন দি মঠি লওঁতে ৰিফাইন অকণমান দিলে ভাল হয়। আৰু যিহেতু মই ময়দা দি বনাইছোঁ আৰু বেছি কোমল হ'ব, খাবলৈ বহুত বেছি ছফ্ট হ'ব। এতিয়া মই অলপ অলপকৈ পানী দি ময়দাখিনি ধুনীয়াকৈ মঠি ল'ম। মই এনেদৰে গোটেইখিনি ময়দা মঠি লাড্ডু বনাই লওঁ। আৰু এতিয়া মোৰ ময়দাখিনি মঠা হৈ গৈছে, এইকেইটা মই সৰু সৰুকৈ লাড্ডু ছিঙি লৈছোঁ। ছিঙি লৈছোঁ এইটো কাৰণে, যিমান আপোনালোকে এনেদৰে ছিঙি ছিঙি ময়দাখিনি মঠা আৰম্ভ কৰিব সিমানেই ৰোলটো কোমল হ'ব, সেইকাৰণে মই এনেদৰে ভালদৰে মঠি ল'লোঁ। এতিয়া মোৰ মঠা হৈ গ'ল, দুটা লাড্ডু বনাই লওঁ। এয়া মোৰ মঠা হৈ গ'ল, বহুত ছফ্ট হৈছে এয়া। এতিয়া মই দুটা লাড্ডু বনাই লওঁ। এতিয়া মোৰ লাড্ডু দুটা বনোৱা হৈ গ'ল, এয়া মই দুটাই বনাইছোঁ। আপোনালোকে বেছিকৈ ৰোল বনালে বেছিকৈ ময়দা ল'ব বা আটা ল'ব, বেছিকৈ হ'ব। মই দুটাই বনাম, এটা মই চিকেন ৰোল বনাম আৰু এটা এগ ৰোল বনাম, সেইকাৰণে মই দুটাই লাড্ডু বনাইছোঁ। আৰু ওচৰত মই অলপ ময়দা গুড়ি লৈ লৈছোঁ, কাৰণ যেতিয়া বেলিম বেলা সময়ত ময়দা গুড়িখিনি প্ৰয়োজন হ'ব সেইকাৰণে। আৰু আনপিনে মই কণী লৈছোঁ 3টা, 3টা কণী মই এইটো কাৰণে লৈছোঁ, মই এটা এগ ৰোল বনাম, এগ ৰোলটোত মই 2টা কণী ব্যৱহাৰ কৰিম, কাৰণ কণী বেছিকৈ দিলে এগ ৰোলটো খাই ভাল লাগিব, সেইকাৰণে মই এগ ৰোলটোত 2টা কণী ব্যৱহাৰ কৰিম। আৰু এটা মই চিকেন ৰোল বনাম, আৰু চিকেন ৰোলটোত মই 1টা কণী ব্যৱহাৰ কৰিম, কাৰণ যিহেতু ৰোলটোৰ মাজত চিকেন থাকিবই, সেইকাৰণে চিকেন ৰোলটোত মই 1টা কণী ব্যৱহাৰ কৰিম আৰু এগ ৰোলটোত মই 2টা কণী ব্যৱহাৰ কৰিম। এতিয়া মই কণীকেইটাও এটা বাচনত ভাঙি ফেটি লওঁ, আৰু মই আনপিনে লাড্ডু দুটা মই বেলি লওঁ।
এনেদৰে ময়দা অকণ লগাই মই বেলি লওঁ। বেলি এয়া মই দুইটা লাডু বেলি ললোঁ, এটা হ'ল এইটো আৰু আনটো ইয়াত থৈ দিছোঁ মই। এতিয়া মোৰ দুইটা বেলা হৈ গ'ল। এইপিনে মই গেছত টাৱাৰখন বহাই দিলোঁ। এতিয়া মই ৰুটি পোৰা আৰম্ভ কৰোঁ ৰোল বনোৱাৰ কাৰণে। তাৰপিছত মই কণী অমলেট কৰিম। এতিয়া টাৱাৰখন গৰম হৈছে, মই অকণমান ইয়াত ৰিফাইন দি দিম। বহুত বেছি প্ৰয়োজন নহয়, অলপমান ৰিফাইন দি দিম মাত্ৰ। এতিয়া টাৱাৰখনত অলপ ৰিফাইন দি দিলোঁ। এয়া ৰিফাইনখিনি চাৰিওপিনে মই লগাই লৈছোঁ টাৱাৰখনত। আৰু এতিয়া ৰিফাইনখিনি অকণমান গৰম হৈছে আৰু ময়দাৰে বনোৱা ৰুটি আছিলে সেইটো মই দি দিওঁ ইয়াত। এয়া মই ময়দা ৰুটিটো দি দিলোঁ। এতিয়া মই আনটো পিঠি লুটিয়াই দিওঁ। এয়া লুটিয়াই দিলোঁ মই। এয়া মোৰ এটা ময়দা ৰুটি পূৰা হৈ গ'ল আৰু আনটো মই পুৰি আছোঁ। দুইটা পুৰি কমপ্লিট কৰি লওঁ, তাৰপিছত অমলেট বনোৱা হ'ব। এতিয়া যিহেতু অকণমান ফুলি আহিছে, দেখিছে এয়া অকণমান ফুলি আহিছে, তাৰ কাৰণে মই এপাতে দি অকণমান এনেদৰে খুচি খুচি দিম যাতে ফুলি আহিবলৈ সুবিধা নাপায়। বা এখন কাটা চামুচ লৈও খুচি খুচি দিব পাৰিব, কাৰণ ফুলি আহিলে ৰোলৰ কাৰণে বহুত বেছি ভাল নহয়। সেইকাৰণে ফুলি আহিব যাতে নাপায় তাৰ কাৰণে খুচি খুচি দিব অকণমান এনেদৰে। এয়া এনেদৰে মই কমপ্লিট কৰি লওঁ। আনপিনে মই এয়া কাপটোত দুটা কণী ভাঙি ল'লোঁ। যিহেতু মই ফাৰ্ষ্ট মই এগ ৰোলটো বনাম, সেইকাৰণে মই দুটা কণী ভাঙি লৈছোঁ। আৰু এটা কণী আছে, সেইটো মই চিকেন ৰোলটো বনোৱা সময়ত ভাঙি ল'ম। এতিয়া মই এই ভাঙি লোৱা কণী দুটা সোৱাদ অনুযায়ী নিমখ দি মই ফেটি লওঁ। এয়া মই নিমখ দিছোঁ, নিমখ দিলোঁ। নিমখ দি এইখিনি মই ভালদৰে ফেটি লওঁ আৰু ফেটি লৈ মই বনোৱা আৰম্ভ কৰোঁ। এয়া মই টাৱাৰত মিঠাতেল দি দিলোঁ। কণী অমলেট কৰাৰ কাৰণে মিঠাতেল দি দিছোঁ মই। এতিয়া মই কণীখিনি দি লওঁ। এয়া কণীটো অমলেট হৈ আছে, কণীটো ভালকৈ সিজা নাই এতিয়ালৈকে, আৰু নিসিজোঁতে মই এই ৰুটিখন তাৰ ওপৰত দি দিম। এনেদৰে ৰুটিটো মই তাৰ ওপৰত দি দিলোঁ কণীটোৰ ওপৰত। আৰু দিয়াৰ পিছত অকণমান এনেদৰে হেঁচি হেঁচি দিব লাগিব যাতে কণীটোৰ লগত ৰুটিটো একদম লগ হৈ যায় তেনেদৰে। এইটো ৰুটিত বনাম মই চিকেন ৰোল, সেইটো কাৰণে এইটোত মই এটা কণী ইউজ কৰিম। আৰু এইটো এগ ৰোল, এগ ৰোলটোত মই দুটা কণী ইউজ কৰিছোঁ। এতিয়া মই অকণমান লুটিয়াই দিওঁ। এয়া এগ ৰোল হৈ গ'ল, এতিয়া নমাই লওঁ। হৈ গ'ল ধুনীয়াকৈ, এতিয়া নমাই লওঁ। এতিয়া মোৰ ৰোল বনোৱাৰ কমপ্লিট হৈ গ'ল। দেখিছেনে কি ধুনীয়া হৈছে, দুটা আছে। আৰু এইপিনে মই এইখিনি চিকেন লৈছোঁ ড্ৰাই ফ্ৰাই কৰি, ড্ৰাই ফ্ৰাই কৰি চিকেনখিনি লৈছোঁ। মই এই চিকেনখিনি ৰোলটোৰ মাজত ভৰাই দিম। আৰু আনপিনে লৈছোঁ মই এইখিনি মিহি মিহিকৈ পিঁয়াজ কাটি লৈছোঁ, পিঁয়াজখিনিও তাৰ মাজত দি দিম। এগ ৰোলটোৰ মাজত মই পিঁয়াজ ভৰাই দিম আৰু চিকেন ৰোলটোৰ মাজত চিকেন ভৰাই দিম। চ' এতিয়া প্লেটিং কৰা আৰম্ভ কৰোঁ। এতিয়া মই এইটো ৰোল কৰি দিওঁ এনেদৰে, এপিনৰ পৰা ৰোল কৰি দিব। মই এখন হাতে যিহেতু কেমেৰা ধৰি আছোঁ গতিকে ৰোল কৰাত অসুবিধা হৈছে মোৰ। যি কি নহওক বাৰু, যিমানকণ পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ মই। এয়া ৰোল হৈ গ'ল। এতিয়া মই এয়া ৰোল হৈ গ'ল। এইপিনে মই দুপিচ কাগজ লৈছোঁ। এই কাগজ দুপিচ মই দুটা ৰোলত ধুনীয়াকৈ মেৰিয়াই দিম। যেনেদৰে আমি চাট হাউচৰ পৰা ৰোল আনি খাওঁ, তাত কাগজ মেৰুৱা হৈ থাকে। আৰু কাগজ মেৰুৱা হৈ থাকিলে ভাল হয় খাবলৈ, কিয়নো হাতত তেলটো নালাগে। এয়া হাতত তেল লাগিছে যিহেতু খাবলৈ সুবিধা হ'ব, সেইকাৰণে মই কাগজ মেৰিয়াই দিম। আনটো মই ৰোল কৰি লওঁ। এইটো যিহেতু এগ ৰোল হয় সেইকাৰণে মই ইয়াৰ মাজত অকল পিঁয়াজ আৰু জলকীয়া দি দিম। এই কাটি লোৱা পিঁয়াজ আৰু মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি তাৰ মাজত দি দিম। এতিয়া মই এইটো ৰোল কৰি দিওঁ আগৰটোৰ দৰে। চাওক কি ধুনীয়া হৈছে, বহুত বেছি ছফ্ট হৈছে, খাবলৈও বহুত ভাল লাগিব। হৈ গ'ল। এতিয়া মই ইয়াত কাগজ মেৰিয়াই দিম। এতিয়া মোৰ হৈ গ'ল বাৰু প্লেটিং কৰা। চাওক কি ধুনীয়া হৈছে,
देखिसे ने कि धुनिया होइसे एतु होल चिकन रोल आरो एतु होल एग रोल एतुर माजर म अकल मिहि मिहि कय काटि प्याज आरो जलकिया भय दिसु आरो एतुर माजत चिकन भरुवा होय आसे एटा प्लेटिंग कम्प्लिट होय गल मर्निंग टाइमत जेहेतु लेडिसर सत बहुत बेसी काम थाके टाइम ना थाके गतिके लरा सलिक टिफिन बनाय दिबो लागे जेहेतु हे टिफिन बनुवार समयत ए रेसिपी तो आपनलकर बहुत बेसी कामत आहिबो आपनलके जदि निजेउ कबात जाबो लगिया होय थाके मर्निंग टाइमत बा बहुत बेसी जल्दी होय आसे एको बनाय खाबले टाइम ना थाके बा लगत लय जाबो टाइम ना थाके तने होले एने दरे कम समयते खहज उपायरे बनाय खाबो पारिबो आरो लगत लय जाबो पारिबो एकदम खहज रेसिपी टिफिन टाइप रेसिपी होय एने दरे साथ हाउसर पर किनि खुवातके एकदम खहज उपायरे निजे घरते बनाय खाबो पारिबो आरो आजि मोर रोल रेसिपी तो केनेकुवा लागिले जानाबोले ना पाहरिबो आपनलके एतिया खुवा आरम्भ करू মো বনাই হৈ গ'ল আজি মোৰ একেবাৰে সহজ পদ্ধতিৰে বনোৱা দহ মিনিটতে বনাই হোৱা ৰেচিপিটো কেনে লাগিল বাৰু কাৰণ এই ৰেচিপিটো আপোনালোকৰ সকলোৰে বহুত বেছি কামত আহিব কাৰণ ৰুটি বনাব হ'লে বা তাৰ লগত যদি কিবা আলু বা অন্যান্য কিবা ভাজিব লাগে তেনেহ'লে টাইম লাগিব গতিকে এটা কণী অমলেট কৰি ৰুটিটোৰ লগত ধুনীয়াকৈ ৰোল কৰি আমি একদম কম সময়তে বনাই টিফিনত লৈ যাব পাৰোঁ বা খাব পাৰোঁ কিবা এটা খোৱা যদি জলদি হৈ থাকে খাব পাৰিম চ' আজি মোৰ একদম কম সময়তে সহজ উপায়েৰে বনোৱা ৰেচিপিটো কেনে লাগিল বাৰু আৰু যদি আজি মোৰ ৰোল ৰেচিপি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে চ' ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ ইমানে আকৌ মই মোৰ নেক্সট ভিডিঅ'লৈ আপোনালোকক লগ পাম।